Hello everyone, welcome to Learn with Yasmin. Aji video ta ami sam class 11 or biology chapter 8 kok jibor ekok aji ami sam kokhyo konkal cytoskeleton or bikhoy e cyto hobdo tur ortho ki cyto mane hoise ki cell tar mane hoise kok aru skeleton skeleton jeniko amar skeleton thake tar mane hoise ki konkal hoyne amar skeleton kihor dara gothito hoy har homuhor dara gothito hoy aru harot mangho homu thake aru ei har mangho ebore lok lagi pelay amar horirok eta hundor gothon diye thik tene dore kok homuhoro ki ase konkal ase ja ki koa hoy কক্ষীয় কঙ্কাল বুলি কোৱা হয় আৰু এই কক্ষীয় কঙ্কাল সমূহে কোকটুক এটা নিৰ্দিষ্ট আকাৰ প্ৰদান কৰে সো কক্ষীয় কঙ্কাল হৈছে এটা কোকৰ কোক অঙ্গাণু ইয়াক কোক অঙ্গাণু বুলি ধৰা হয় আৰু কক্ষীয় কঙ্কাল সমূহ গঠন হয় কিছুমান হৰু হৰু পাতল আহৰ কিছুমান গঠনৰ দ্বাৰা জীৱৰ প্ৰটিনেৰে তৈয়াৰী তাৰমানে প্ৰটিনৰ কিছুমান পাতল আহৰ আহে লগ লাগি পেলাই এটা নেটৱৰ্কৰ দৰে সৃষ্টি কৰে আৰু সেই নেটৱৰ্কক কি বুলি কোৱা হয় সাইটোস্কেলিটন বা কোষীয় কঙ্কাল বুলি কোৱা হয় সো ই থাকে তোমাৰ যিটো আমাৰ নিউক্লিয়াছ থাকে আমাৰ নিউক্লিয়াছৰ সাপোজ এনেকুৱা নিউক্লিয়াছ থাকে তাৰ ওচৰে পাজৰে এনেদৰে কোষীয় কঙ্কালসমূহ কোষ প্ৰৰোখত বিস্তৃত হৈ থাকে সো কোষ প্ৰৰোখত যি নেটৱৰ্ক সৃষ্টি হোৱা যিবোৰ টিউব থাকে সেইবোৰ হৈছে কি প্ৰটিনৰ টিউব রাইট আৰু এই জীৱৰ প্ৰটিনৰ টিউব আছে এইসমূহ একেবাৰে আহৰ দৰে পাতল হয় আহৰ দৰে পাতল হয় আৰু এইবোৰ প্ৰটিনৰ একচনৰ দ্বাৰা সৃষ্টি হয় প্ৰটিন সংশ্লেষণ হৈ পেলাই প্ৰটিনে কিছুমান ফাংচন কৰে আৰু তাৰ দ্বাৰা এই স্কেলিটনসমূহৰ সৃষ্টি হয় সো সাইটোপ্লাজমত থকা এক বিস্তৃত প্ৰটিন জাতীয় সূত্ৰ সদৃশ জালিকাক সমূহীয়াকৈ কোষীয় কঙ্কাল হিচাপে নামাকৰণ কৰা হৈছে সো কোষৰ সাইটোপ্লাজম তাৰমানে কোষৰ যি কোষ প্ৰৰোখ থাকে সেই কোষ প্ৰৰোখত প্ৰটিনৰ কিছুমান সূত্ৰ সদৃশ অৰ্থাৎ সূতা সদৃশ আঁহ সদৃশ কিছুমান জাল থাকে নেটৱৰ্ক থাকে সেইসমূহকে কোষীয় কঙ্কাল বুলি কোৱা হয় কোষত থকা এই কঙ্কাল বহুত কাৰ্যৰ লগত জড়িত যেনেকুৱা ই দৃঢ়তা প্ৰদান কৰে চলনত সহায় কৰে কোষৰ আকৃতি ৰক্ষণাবেক্ষণ ইত্যাদি তাৰমানে কোষীয় কঙ্কালৰ তাৎপৰ্য কি ই কি কৰে পোনপ্ৰথমতে ইয়াৰ মেইন ফাংচন হৈছে কি ই কোষক দৃঢ়তা প্ৰদান কৰে মেকানিকেল ছাপৰ্ট দিয়ে যাতে কোষটো বৰ্তি থাকিব পাৰে সো ই কোষক কি কৰে দৃঢ়তা প্ৰদান কৰে নাম্বাৰ টু হৈছে কি ই কোষৰ চলন চলনক ইনফ্লুৱেঞ্চ কৰে ই চলন কোষৰ চলন হোৱাতে সহায় কৰে চলনত সহায় কৰে তাৰপিছত নাম্বাৰ থ্ৰী তাৎপৰ্যটো হৈছে ই কোষক এটা নিৰ্দিষ্ট শ্বেপ দিয়ে এটা নিৰ্দিষ্ট আকৃতি দিয়ে নাম্বাৰ ফ'ৰ হৈছে কি ই কোষক ৰক্ষণাবেক্ষণ দিয়ে যাতে কোনো ধৰণৰ মেকানিকেল ষ্ট্ৰেছৰ পৰা যাতে বাহ্যিক ঘৰখনৰ ফলত যাতে কোষটো ডেমেজ হৈ নাযায় কোষটো বেয়া হৈ নাযায় তাৰ পৰা কোষক কি কি কৰে তোমাৰ প্ৰতিৰক্ষা দিয়ে প্ৰটেকশ্যন দিয়ে চ' এইবোৰ হৈছে কি কোষীয় কঙ্কালৰ তাৎপৰ্য সেইখিনি আছিল কোষীয় কঙ্কালৰ বিষয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ